হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ ৰেডিছন ব্লু হোটেল জবছ 2026 প্ৰাইভেট জব ইন আছাম 2026 এপ্লাই অনলাইন। ৰেডিছন ব্লু হোটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে, লগতে বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰিছে আজি, আৰু আপোনালোকৰ কাৰণে এই ভিডিঅ'টো লৈ আহিছোঁ। যিসকলে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে আপোনালোকৰ কাৰণে এই ভিডিঅ'টো, যিসকল আগ্ৰহী হয় এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। তো আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আছাম ডাউনটাউন ইউনিভাৰ্চিটিৰ ফালৰ পৰা। ইয়াতে কেম্পাছৰ ভিতৰত আপোনালোকে জবটো কৰিব পাৰিব। আছাম ডাউনটাউন যিখন ইউনিভাৰ্চিটি আছে সেই ইউনিভাৰ্চিটিৰ ফালৰ পৰা বহুকেইটা পোষ্ট মুকলি কৰা হৈছে। প্ৰথমৰ পোষ্টটো মুকলি কৰিছে অফিচাৰ, ছিনিয়ৰ অফিচাৰ, এছিষ্টেণ্ট মেনেজাৰ, ব্ৰেণ্ডিং। ইয়াৰ কাৰণে ইলিজিবিলিটি বিচৰা হৈছে এনি পোষ্ট গ্ৰেজুৱেট MBA ইন মাৰ্কেটিং প্ৰিফাৰেড। তো যিসকলে পোষ্ট গ্ৰেজুৱেট কৰিলে মাৰ্কেটিঙৰ ওপৰত, তো তেওঁলোকে আবেদন কৰিব পাৰিব। আৰু লগতে যিসকল MBA মাৰ্কেটিং কেণ্ডিডেট তেওঁলোকে যদি এই পোষ্টটোৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব। ইয়াৰ লগতে 2 পৰা 5 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে ব্ৰেণ্ডিং, প্ৰমোশ্যন, মাৰ্কেটিং, কেম্পেইনিংছ, ছ'চিয়েল মিডিয়া এণ্ড ইভেণ্ট মেনেজমেণ্টৰ ওপৰত। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে এক্সিকিউটিভ ডিজিটেল মাৰ্কেটিঙৰ কাৰণে। ইয়াৰ কাৰণে ইলিজিবিলিটি বিচাৰিছে এনি গ্ৰেজুৱেট, পোষ্ট গ্ৰেজুৱেট কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব। লগতে 1 পৰা 2 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব ডিজিটেল মাৰ্কেটিং, SEO, SEM এণ্ড ছ'চিয়েল মিডিয়া মেনেজমেণ্টৰ ওপৰত। তো যিসকল ইলিজিবল হয় ইচ্ছুক প্ৰাৰ্থীসকলে পোষ্টকেইটাৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয়, ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়'ডাটাখন চেণ্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে মেইলটোত বায়'ডাটা বা ৰিজিউমখন চেণ্ড কৰিব, ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। লাষ্ট ডেট দিয়া হৈছে জুনৰ 5 তাৰিখলৈকে। পোষ্টকেইটা যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰেডিছন ব্লু হোটেল গুৱাহাটী। গুৱাহাটীত থকা ৰেডিছন ব্লু হোটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। প্ৰথম পোষ্টটো মুকলি কৰিছে এছিষ্টেণ্ট বাৰ মেনেজাৰৰ বিভাগত। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে এছিষ্টেণ্ট মেনেজাৰ আৰু ৰেষ্টুৰেণ্ট মেনেজাৰৰ কাৰণে পোষ্ট মুকলি কৰিছে। আৰু এই পোষ্ট দুইটাৰ কাৰণে ফিমেল কেণ্ডিডেট বিচৰা হৈছে, যিসকল স্পেচিয়েল ৰেষ্টুৰেণ্ট চলোৱা এক্সপিৰিয়েঞ্চ আছে ফিমেল কেণ্ডিডেট, তো তেওঁলোকে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ পিছতে আছে বাৰ টেণ্ডাৰ, তাৰপিছতে আছে ফুড এণ্ড বিভাৰেজ গেষ্ট ছাৰ্ভিচ এছ'চিয়েট। জব লোকেশ্যনটো হৈছে গুৱাহাটী। এই পোষ্টকেইটা কৰিবৰ কাৰণে আপোনালোকৰ ইলিজিবিলিটি লাগিব, পিৰিয়ৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব 5 ষ্টাৰ বা লাক্সাৰী হোটেলত কাম কৰা। তো যিসকলৰ পিৰিয়ৰ এক্সপিৰিয়েঞ্চ আছে 5 ষ্টাৰ বা লাক্সাৰী হোটেলত কাম কৰা, সেইসকলে যদি এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব। ইয়াৰ লগতে এক্সেলেণ্ট কমিউনিকেশ্যন এণ্ড গেষ্ট ছাৰ্ভিচ স্কিল বিচৰা হৈছে। তো যিসকল ইলিজিবল হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়'ডাটাখন চেণ্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে মেইলটোত বায়'ডাটা বা CV চেণ্ড কৰিব, ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। লাষ্ট ডেট দিয়া হৈছে জুনৰ 5 তাৰিখলৈকে। পোষ্টকেইটা যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। চ' বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব, আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব। মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে' নকৰিব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে CDAC গুৱাহাটী ৰিক্ৰুইটমেণ্ট 2026
47 অফিচাৰ ইঞ্জিনিয়াৰ টেকনিচিয়ান এণ্ড আদাৰ পোষ্ট অনলাইন এপ্লাই তো এই পোষ্টটো মুকলি কৰা হৈছে CDAC গুৱাহাটী ফালৰ পৰা প্ৰজেক্ট পোষ্টসমূহ হৈছে প্ৰজেক্ট এছ'চিয়েট প্ৰজেক্ট ইঞ্জিনিয়াৰ প্ৰজেক্ট অফিচাৰ এণ্ড আদাৰ বহুকেইটা পোষ্ট মুকলি কৰিছে টোটেল 47টা পোষ্ট মুকলি কৰা হৈছে আৰু এই পোষ্টসমূহৰ কাৰণে যিসমূহ কেণ্ডিডেটে বিটেক ME MTech MCA কৰিলে তো সেই সকল কেণ্ডিডেটে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব বয়সৰ সীমা প্ৰতিটো পোষ্টৰ কাৰণে বেলেগ বেলেগ এপ্লিকেশ্যন ফিজ নীল কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ পে কৰিব নালাগে এই জবটো আবেদন কৰাৰ বাবদ ইয়াৰ এপ্লাই ষ্টাৰ্ট ডেটটো হৈছে 1 জানুৱাৰীৰ পৰা এপ্লাই হৈ আছে আৰু লাষ্ট ডেট আছে 20 জুনলৈকে 1 জানুৱাৰী নহয় সৰি 1 জুনৰ পৰা ইয়াৰ এপ্লাই ডেট আৰম্ভ হৈছে আৰু 20 জুনলৈকে ইয়াৰ লাষ্ট ডেট দিয়া হৈছে তো পোষ্টটো মুকলি কৰিছে চেণ্টাৰ ফৰ ডেভেলপমেণ্ট এণ্ড এডভান্স কম্পিউটিং CDAC শৰ্ট ফৰ্মত CDAC চেণ্টাৰ ইন নৰ্থ ইষ্টৰ ফালৰ পৰা এই পোষ্টকেইটা মুকলি কৰা হৈছে গুৱাহাটীত আৰু যিকেইটা 47টা পোষ্ট মুকলি কৰিছে এই পোষ্টকেইটা কন্টেক্সুৱেল বেচিছত মুকলি কৰা হৈছে যিসকল ইলিজিবল হয় বা আবেদন কৰিবৰ ইচ্ছা আছে তেওঁলোকে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে প্ৰজেক্ট এছ'চিয়েটৰ বিভাগত এটা পোষ্ট ইয়াৰ কাৰণে আপাৰ এজ লিমিট 30 ইয়াৰ্ছ বিচৰা হৈছে শিক্ষাগত অৰ্হতা বিটেক ME MTech MCA তো এইখিনি আপোনালোকৰ শিক্ষাগত অৰ্হতা বিচাৰিছে ইয়াতে কিমান মাৰ্ক লাগিব মানে পাৰ্চেন্টেজ তো সকলোখিনি দিয়া হৈছে আপোনালোকে কোৱালিফিকেশনটো ভালদৰে চাই ল'ব যিসকল ইলিজিবল হয় তেওঁলোকে আবেদন কৰি ল'ব পাৰিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে প্ৰজেক্ট এছ'চিয়েট সফটৱেৰ সিমুলেটৰ ডেভেলপাৰৰ কাৰণে পোষ্ট মুকলি কৰিছে এটা এজ লিমিট মেনশন কৰা হোৱা নাই শিক্ষাগত অৰ্হতা বিটেক পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী সায়েন্স কম্পিউটাৰ ME MTech আৰু PhD কৰা কেণ্ডিডেট বিচৰা হৈছে ইয়াৰ পিছতে আছে প্ৰজেক্ট ইঞ্জিনিয়াৰ এক্সপেৰিয়েন্স বিচৰা হৈছে এমবেডেড ডমেইনৰ ওপৰত এক্সপেৰিয়েন্স থাকিব লাগিব এই বিভাগত দুটা পোষ্ট মুকলি কৰা হৈছে ইয়াৰ কাৰণে আপাৰ এজ লিমিট 45 ইয়াৰ্ছ বিচৰা হৈছে আৰু শিক্ষাগত অৰ্হতা বিটেক পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী সায়েন্স কম্পিউটাৰ এপ্লিকেশ্যন ME MTech PhD কৰা কেণ্ডিডেট বিচৰা হৈছে তো এই গুটেকেটা কোৱালিফিকেশনৰ ভিতৰত যিকোনো এটা কোৱালিফিকেশন আপোনালোকৰ যদি আছে তো সেই সকলে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তাৰ পিছতে পোষ্ট আছে প্ৰজেক্ট ইঞ্জিনিয়াৰ ইয়াৰ কাৰণে এক্সপেৰিয়েন্স থাকিব লাগিব AI ML ডাটা সায়েন্সৰ ওপৰত এই বিভাগত দুটা পোষ্ট মুকলি কৰা হৈছে আপাৰ এজ লিমিট 45 ইয়াৰ্ছ বিচৰা হৈছে আৰু শিক্ষাগত অৰ্হতা বিটেক পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী সায়েন্স কম্পিউটাৰ এপ্লিকেশ্যন ME MTech আৰু PhD কৰা কেণ্ডিডেট বিচৰা হৈছে তো যিকেইটা কোৱালিফিকেশন ইয়াতে মেনশন কৰিছে যিকোনো এটা কোৱালিফিকেশন আপোনালোকৰ থাকিলেই হ'ল তো যিসকল আগ্ৰহী হয় বা যিসকল ইলিজিবল হয় তেওঁলোকে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছতে পোষ্ট আছে প্ৰজেক্ট ইঞ্জিনিয়াৰ ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে সাৰ্ভাৰ সিকিউৰিটি VAPT ওপৰত এক্সপেৰিয়েন্স থকা কেণ্ডিডেট হ'ব লাগিব টোটেল দুটা পোষ্ট মুকলি কৰা হৈছে আপাৰ এজ লিমিট 45 ইয়াৰ্ছ বিচৰা হৈছে আৰু শিক্ষাগত অৰ্হতা ফাৰ্ষ্ট ক্লাছ বিটেক কম্পিউটাৰ সায়েন্স কৰা কেণ্ডিডেট হ'ব লাগিব ইয়াৰ পিছতে নেক্সট পোষ্টটো মুকলি কৰা হৈছে প্ৰজেক্ট ইঞ্জিনিয়াৰ এক্সপেৰিয়েন্স থাকিব লাগিব ফুল ষ্টেক ডেভেলপমেণ্টৰ ওপৰত টোটেল 3টা পোষ্ট মুকলি কৰা হৈছে এই বিভাগত আপাৰ এজ লিমিট 45 ইয়াৰ্ছ বিচৰা হৈছে আৰু এই পোষ্টৰ কাৰণে শিক্ষাগত অৰ্হতা বিটেক পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী সায়েন্স কম্পিউটাৰ সায়েন্স 60% থাকিব লাগিব ME MTech আৰু PhD কৰা কেণ্ডিডেট সকলে আবেদন কৰিব পাৰিব ইয়াৰ পিছতে আছে প্ৰজেক্ট ইঞ্জিনিয়াৰ এক্সপেৰিয়েন্স বিচৰা হৈছে সফটৱেৰ ডেভেলপাৰৰ ওপৰত টোটেল 4টা পোষ্ট মুকলি কৰা হৈছে এই বিভাগত আপাৰ এজ লিমিট 45 ইয়াৰ্ছ বিচৰা হৈছে শিক্ষাগত অৰ্হতা বিটেক বিচাৰিছে 60% থাকিব লাগিব ME MTech আৰু MCA কৰা কেণ্ডিডেট সকলে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে নেক্সট পোষ্টটো প্ৰজেক্ট ইঞ্জিনিয়াৰ বিভাগত মুকলি কৰিছে এক্সপেৰিয়েন্স বিচাৰিছে সফটৱেৰ ডেভেলপমেণ্টৰ ওপৰত টোটেল 4টা পোষ্ট মুকলি কৰা হৈছে আপাৰ এজ লিমিট 45 ইয়াৰ্ছ বিচৰা হৈছে আৰু এই পোষ্টৰ কাৰণে শিক্ষাগত অৰ্হতা বিটেক ME MTech MCA কৰা কেণ্ডিডেট বিচাৰিছে গুটেকেটা শিক্ষাগত অৰ্হতাতে আপোনালোকৰ 60% থাকিব লাগিব তো যিসকলে এই কোৱালিফিকেশন সমূহ কমপ্লিট কৰিলে বা যিসকলৰ 60% আছে ইয়াতে বিচৰা ধৰণে শিক্ষাগত অৰ্হতা আছে তেওঁলোকে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব
তাৰ পিছতে পোষ্ট আছে প্ৰজেক্ট ইঞ্জিনিয়াৰ এক্সপিৰিয়েন্স বিচৰা হৈছে VLSI ওপৰত টোটেল দুটা পোষ্ট মুকলি কৰা হৈছে এই বিভাগত আৰু আপাৰ এজ লিমিট 45 ইয়াৰ্স বিচৰা হৈছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা BTech বিচাৰিছে 60% পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী সায়েন্স কম্পিউটাৰ এপ্লিকেশন 60% ME MTech 60% আৰু PhD কৰা কেণ্ডিডেট সকলে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে নেক্সট পোষ্টটো মুকলি কৰা হৈছে প্ৰজেক্ট ইঞ্জিনিয়াৰ এক্সপিৰিয়েন্স বিচাৰিছে সফটৱেৰ সিমুলেটৰ ডেভেলপাৰৰ ওপৰত এই বিভাগত দুটা পোষ্ট মুকলি কৰিছে আপাৰ এজ লিমিট 45 ইয়াৰ্স বিচাৰিছে শিক্ষাগত অৰ্হতা BTech পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী সায়েন্স কম্পিউটাৰ এপ্লিকেশন ME MTech আৰু PhD কৰা সকলে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে নেক্সট পোষ্টটো হৈছে প্ৰজেক্ট মেনেজাৰৰ বিভাগত সফটৱেৰ সিস্টেম আৰ্কিটেক্টৰ ওপৰত এই পোষ্টটো মুকলি কৰিছে টোটেল দুটা পোষ্ট মুকলি কৰা হৈছে এই বিভাগত ইয়াৰ কাৰণে বয়সৰ সীমা আপাৰ এজ লিমিট 56 ইয়াৰ্স বিচৰা হৈছে আৰু শিক্ষাগত অৰ্হতা BTech পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ME MTech PhD কৰা কেণ্ডিডেট বিচৰা হৈছে ইয়াৰ পিছতে পোষ্ট আছে প্ৰজেক্ট অফিচাৰ পাৰচেছৰ কাৰণে এটা পোষ্ট মুকলি কৰা হৈছে শিক্ষাগত অৰ্হতা ইয়াৰ কাৰণে CA LLM CS CMA MBA কৰা LLB কৰা সকলে আবেদন কৰি ল'ব পাৰিব আৰু এজ লিমিট 50 ইয়াৰ্স বিচৰা হৈছে লগতে 3 বছৰ যিসকলে 3 বছৰীয়া LLB বা MBA কোৰ্স কমপ্লিট কৰিলে তো তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব লগতে এক্সপিৰিয়েন্স থাকিব লাগিব ওয়াৰ্ক এক্সপিৰিয়েন্স 3 বছৰ পোষ্ট কোৱালিফিকেশন ওয়াৰ্ক এক্সপিৰিয়েন্স 3 বছৰ বিচৰা হৈছে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে প্ৰজেক্ট সাপোৰ্ট ষ্টাফৰ বিভাগত 5টা পোষ্ট আপাৰ এজ লিমিট 35 ইয়াৰ্স বিচাৰিছে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেচন কৰা কেণ্ডিডেট সকলে আবেদন কৰিব পাৰিব 50% থাকিব লাগিব মাৰ্ক আৰু 3 বছৰ পোষ্ট কোৱালিফিকেশন ওয়াৰ্ক এক্সপিৰিয়েন্স ৰেলেভেন্ট ফিল্ডৰ ওপৰত বিচৰা হৈছে লগতে পোষ্ট গ্ৰেজুৱেট সকলে আবেদন কৰিব পাৰিব 50% গ্ৰেজুৱেট লেভেলৰ আপোনালোকৰ মাৰ্ক থাকিব লাগিব তাৰ পিছতে পোষ্ট আছে প্ৰজেক্ট টেকনিচিয়ানৰ বিভাগত দুটা পোষ্ট এজ লিমিট 30 ইয়াৰ্স বিচৰা হৈছে শিক্ষাগত অৰ্হতা ট্ৰেড সাৰ্টিফিকেট থাকিব লাগিব 6 ইয়াৰ পোষ্ট কোৱালিফিকেশন ওয়াৰ্ক এক্সপিৰিয়েন্স বিচাৰিছে NCVT আৰু ITI কৰা কেণ্ডিডেট সকলে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ডিপ্লোমা ইন ইঞ্জিনিয়াৰিং কৰা কেণ্ডিডেট সকলে আবেদন কৰিব পাৰিব 1 বছৰ কোৱালিফিকেশন ওয়াৰ্ক এক্সপিৰিয়েন্স থাকিব লাগিব লগতে গ্ৰেজুৱেট কম্পিউটাৰ সায়েন্স ইলেক্ট্ৰনিক্স IT কম্পিউটাৰ এপ্লিকেশন অৰ ৰেলেভেন্ট ডোমেইন উইথ এট লিষ্ট 1 year post qualification experience লগতে DOAE CC O level at last 5 year qualification experience work experience লগতে DOE ACCA level with at last 4 year post qualification work experience থকা কেণ্ডিডেট সকলে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে নেক্সট পোষ্টটো মুকলি কৰিছে সিনিয়ৰ প্ৰজেক্ট ইঞ্জিনিয়াৰৰ বিভাগত ইয়াৰ কাৰণে সফটৱেৰ টেকনিক্যাল টিম লিডৰ ওপৰত এক্সপিৰিয়েন্স থাকিব লাগিব টোটেল 4টা পোষ্ট মুকলি কৰা হৈছে এজ লিমিট 40 ইয়াৰ্স বিচাৰিছে শিক্ষাগত অৰ্হতা BTech পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ME MTech PhD কৰা কেণ্ডিডেট বিচৰা হৈছে আৰু এই শিক্ষাগত অৰ্হতা কেটা 60% আপোনালোকৰ থাকিব লাগিব গুটেকেটা শিক্ষাগত অৰ্হতাতে যিসমূহ কোৱালিফিকেশন বিচাৰিছে গুটেকেটা কোৱালিফিকেশনতে যিসকলৰ 60% আছে তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে আছে সিনিয়ৰ প্ৰজেক্ট ইঞ্জিনিয়াৰ এক্সপিৰিয়েন্স বিচাৰিছে AI এপ্লিকেশন আৰ্কিটেক্টৰ ওপৰত এটা পোষ্ট মুকলি কৰা হৈছে এই বিভাগত আপাৰ এজ লিমিট 40 ইয়াৰ্স বিচাৰিছে শিক্ষাগত অৰ্হতা BTech পোষ্ট গ্ৰেজুৱেট ME MTech PhD কৰা কেণ্ডিডেট বিচৰা হৈছে তাৰ পিছতে আছে সিনিয়ৰ প্ৰজেক্ট ইঞ্জিনিয়াৰ এক্সপিৰিয়েন্স বিচাৰিছে AI ML ডাটা সায়েন্সৰ ওপৰত এটা পোষ্ট মুকলি কৰা হৈছে এই বিভাগত আপাৰ এজ লিমিট 40 ইয়াৰ্স বিচাৰিছে আৰু শিক্ষাগত অৰ্হতাসমূহ BTech পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ME MTech PhD কৰা কেণ্ডিডেট বিচৰা হৈছে তাৰ পিছতে সিনিয়ৰ প্ৰজেক্ট ইঞ্জিনিয়াৰ বিভাগত পোষ্ট মুকলি কৰিছে ফুল ষ্টেক ডেভেলপমেন্টৰ ওপৰত এক্সপিৰিয়েন্স বিচাৰিছে টোটেল দুটা পোষ্ট মুকলি কৰা হৈছে এই বিভাগত আৰু এজ লিমিটটো 40 ইয়াৰ্স বিচৰা হৈছে শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে BTech বিচাৰিছে ME MTech আৰু MCA বিচৰা হৈছে 60% থাকিব লাগিব গুটেকেটা কোৱালিফিকেশনতে তাৰ পিছতে আছে সিনিয়ৰ প্ৰজেক্ট ইঞ্জিনিয়াৰ সফটৱেৰ ডেভেলপাৰৰ ওপৰত এক্সপিৰিয়েন্স বিচাৰিছে টোটেল দুটা পোষ্ট মুকলি কৰা হৈছে এই বিভাগত আপাৰ এজ লিমিট 40 ইয়াৰ্স শিক্ষাগত অৰ্হতা BTech ME MTech আৰু MCA বিচাৰিছে আৰু লগতে 60% থাকিব লাগিব
তাৰ পিছতে আছে সিনিয়ৰ প্ৰজেক্ট ইঞ্জিনিয়াৰ এক্সপিৰিয়েন্স বিচাৰিছে VLSI ওপৰত টোটাল এটা পোষ্ট মুকলি কৰিছে এই বিভাগত আপাৰ এজ লিমিট 40 ইয়াৰ্স বিচাৰিছে আৰু শিক্ষাগত অৰ্হতা BTech পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ME MTech আৰু PhD কৰা ক্যান্ডিডেট সকলে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে আছে সিনিয়ৰ প্ৰজেক্ট ইঞ্জিনিয়াৰ এক্সপিৰিয়েন্স বিচাৰিছে সাইবাৰ সিকিউৰিটি এপ্লিকেশন আৰ্কিটেক্টৰ ওপৰত এটা পোষ্ট মুকলি কৰা হৈছে এই বিভাগত আপাৰ এজ লিমিট 40 ইয়াৰ্স বিচাৰিছে শিক্ষাগত অৰ্হতা BTech পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ME MTech আৰু PhD কৰা ক্যান্ডিডেট সকলে আবেদন কৰিব পাৰিব তো যি সকলৰ 60% আছে তেওঁলোকে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে পোষ্ট মুকলি কৰিছে সিনিয়ৰ প্ৰজেক্ট ইঞ্জিনিয়াৰ সফটৱেৰ সিমুলেটৰ ডেভেলপাৰৰ বিভাগত দুটা পোষ্ট আপাৰ এজ লিমিট 40 ইয়াৰ্স বিচাৰিছে শিক্ষাগত অৰ্হতা BTech পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ME MTech আৰু PhD কৰা ক্যান্ডিডেট বিচৰা হৈছে তো গুটে কেটাৰ কাৰণে 60% আপোনালোকৰ থাকিব লাগিব ইয়াতে যি কেটা পোষ্ট মুকলি কৰিছে গুটে পোষ্ট কেটাৰ কাৰণে যথেষ্ট পৰিমাণৰ ভাল শিক্ষাগত অৰ্হতা বিচৰা হৈছে যদি আপোনালোকৰ এই পোষ্ট কেটাত মেনশন কৰা ধৰণে আপোনালোকৰ শিক্ষাগত অৰ্হতা লগতে পাৰ্চেন্টেজ আছে ইয়াতে বিচৰা ধৰণে তো এলিজিবল ক্যান্ডিডেট সকলে আবেদন কৰি ল'ব পাৰিব কেনেকৈ আবেদন কৰিব পাৰিব আবেদন কৰিবৰ কাৰণে স্ক্ৰল ডাউন কৰি তললৈ আহিব ইয়াতে আপোনালোকে দেখিব অনলাইন এপ্লিকেশন ফৰ্ম কাষতে দেখিছে ক্লিক হিয়াৰ ইয়াতে ক্লিক কৰি আবেদন কৰি ল'ব পাৰিব এডভাৰটাইজমেন্ট ডিটেইলছ যদি চাব বিচাৰে ক্লিক হিয়াৰ ক্লিক কৰি ইয়াৰ এডভাৰটাইজমেন্ট ডিটেইলছটো চাই ল'ব পাৰিব আৰু অফিচিয়েল ৱেবছাইটত যাব বিচাৰিলে সাইডে লিংক দিয়া আছে তাতে আপোনালোকে ক্লিক কৰি অফিচিয়েল ৱেবছাইটত ভিজিট কৰিব পাৰিব গুটেকেটা লিংক ভিডিওৰ ডেসক্ৰিপচনত দিয়া থাকিব ভিডিওৰ তলতে আপোনালোকে ইয়াৰ গুটেকেটা লিংক পাই যাব তাতে আপোনালোকে ভিজিট কৰি এপ্লাই কৰি ল'ব পাৰিব এডভাৰটাইজমেন্ট ডিটেইলছ লগতে অফিচিয়েল ৱেবছাইটতো যাব পাৰিব তো যেতিয়া আপোনালোকে এপ্লাই ফৰ্মখনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইন্টাৰফেস আহিব ইয়াতে প্ৰতিটো পোষ্টৰ নেম কেটা পোষ্ট আছে ডোমেইন নেম আৰু লোকেশন গুটেখিনি ইয়াতে দিয়া হৈ থাকিব লগতে ভিউ ডিটেইলছ এণ্ড এপ্লাই তো আপোনালোকে পোষ্টৰ ভিউ ডিটেইলছত ক্লিক কৰিলে পোষ্টৰ বিষয়ে গুটেখিনি ভালদৰে চাই ল'ব পাৰিব লগতে এপ্লাই কৰিব পাৰিব তো এনেদৰে আপোনালোকে এটা গুটে পোষ্টসমূহ দিয়া আছে গুৱাহাটী লোকেশনৰ কাৰণে দিয়া আছে তো যি সকল আগ্ৰহী হয় কোনটো পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে বা কোনটো লোকেশনৰ কাৰণে তো ধুনিয়াকৈ আপোনালোকে চাই লৈ সাইডতে যেটো yellow color দেখিছে ভিউ ডিটেইলছ এণ্ড এপ্লাই ইয়াতে আপোনালোকে ক্লিক কৰি সেই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ভিডিওৰ ডেসক্ৰিপচনত লিংক দিয়া থাকিব তাতে গৈ আপোনালোকে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট পোষ্টটো মুকলি কৰা হৈছে সাচিকা হোটেল 4 নম্বৰ পোষ্টটো মুকলি কৰিছে সাচিকা হোটেল গুৱাহাটী ৰিক্ৰুইটমেন্ট 2026 ইয়াতে আপোনালোকৰ পোষ্ট মুকলি কৰা হৈছে ফ্ৰন্ট অফিচ এছ'চিয়েটৰ বিভাগত এটা পোষ্ট মুকলি কৰিছে মেল ফিমেল দুই সকলে আবেদন কৰিব পাৰিব ডিপাৰ্টমেন্টটো হৈছে ফ্ৰন্ট অফিচ আৰু এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব 12 পৰা 15000 টকা প্ৰতি মাহে দৰমহা এজ লিমিট 18+ ইয়াৰ্স বিচৰা হৈছে আৰু শিক্ষাগত অৰ্হতা হাই সেকেন্ডাৰী পাস অৰ এবভ অৰ এনি হস্পিটেলিটি ডিপ্লোমা কৰা ক্যান্ডিডেট সকলেও আবেদন কৰিব পাৰিব মানে হাই সেকেন্ডাৰী পাসৰ পৰা গ্ৰেজুৱেট ডিগ্ৰী ডিপ্লোমা লগতে যি সকলে হস্পিটেলিটিৰ ওপৰত ডিপ্লোমা কৰিলে সেই সকল ক্যান্ডিডেটেও এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ওয়ার্ক এক্সপেৰিয়েন্স মিনিমাম 3 বছৰ সেম বেকগ্ৰাউণ্ডৰ ওপৰত বিচৰা হৈছে বেনিফিট পাব ফুড এণ্ড একমেন্ডেশন আৰু জব টাইপটো হৈছে ফুল টাইম এপ্লিকেশন ফিজ নীল কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে জবটো আবেদন কৰাৰ বাবদ যি সকল ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লোকেশনটো মেনশন কৰা হৈছে লাষ্টেড মেনশন কৰা হোৱা নাই যি সকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটোক লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ